এয়া দ্বিতীয়টো দিন চাওক চাহ কেনেকৈ বনাই আছোঁ মই কিহত বনাইছোঁ এয়া চাওক এয়া আলিপুৰ দুৱাৰৰ চাহ এনেকুৱা বাচনত বনাই চাই লওক নচকা চাহ ৰেডি সেইটো বৰ গাখীৰ চাহ বুলি ক'ব পাৰিনে মানে অকল গাখীৰতে বনাইছোঁ নহ'লে গাখীৰখিনি বেয়া হৈ যাব ন ফিজ নাই যিহেতু ইয়াত সেইটো কাৰণে তেনেকুৱা হৈছে দুদিনত গাখীৰ চাহ বনাই এইটো গতি কি কৰিলোঁ চাওকচোন মানুহটোৱে দালি দি আহিছে তই ইমান লেতেৰা বুলি কৈ পেলাই মই কৈছোঁ নহয় ষ্টিলটোৱেই ভাল নহয় কাৰণে ক'লা পৰিছে হা হেল্ল' স্বাগতম জনাইছোঁ মই আজি অন্য এটা নতুন ভিডিঅ'লৈ আৰু আপোনালোকেতো জানেই একেদিন মই ক'ত আছোঁ ভগৱান চাওকচোন মোৰ পৰিৱেশটো নেকি জানে আৰু মানুহজনী চালে নিশ্চয় গম পাব একদম দুৰ্বল হৈ গৈছোঁ মই গম পাইছেনে না খাব পাৰোঁ না শুব পাৰোঁ না কিবা একো নাই মুঠতে কাম কৰি আছো কেইটামান মানে কি আৰু সেই কৰাকৈ কৰা কৰি আছোঁ সেয়াই আজি শনিবাৰ শনিবাৰে তেখেতে একো নাখায় নাখায় কাৰণে মোৰো মনটো ভাল লগা নাই সেইকাৰণে ময়ো নাখালোঁ আৰু এতিয়া ইয়াত দি পঠাইছে চাওকচোন মানুহে লগৰ এজনৰ হাতত দি পঠাইছে এইয়া চাওক এইটো চাগে পৰঠাই হ'ব সেয়া মানে মিঠাই দুটা পাফৰ অকণমান আৰু সেইটো কি গাখীৰৰ নিচিনা নাজানো আৰু এইটো চাগৈ কিবা মিঠা আৰু এইটো চবজি গতিকে এইটো খাই লওঁ খাই লৈ পেলাই কি কৰোঁ গৰমত ক'ত যাওঁ তেওঁক কৈছে আহ ওলাই আহ কিন্তু মই যাব নোৱাৰোঁ এটা এটাকৈ বস্তুখিনি খুলি থৈছোঁ এইটো চেলেকি চাইছোঁ কি ফটুৱা লাগিছে কিবা বস্তুটো কি নাজানো দৈ বুলি ভাবিছিলোঁ মানে ভালেই আছিলে কিন্তু নহয় এইটো বাৰু মিঠা আৰু চব্জিটোহে কিবা ধৰণৰ কিবা বনাইছে নাজানো আৰু কি হ'ব ভোকত খাব লাগিব তাকে সেই তেনেকৈ খাই লওঁ এতিয়া আকৌ লগ পাই আছোঁ ধুনীয়াকৈ খাই কৰি ল'লোঁ লোৱাৰ পিছত এতিয়া আমাৰ এখেত য'ত ভাড়া থাকে সেই ভাড়াবোৰৰ মালিকনীয়ে মাতিছে আৰু সেইদিনাখনেই মোক কৈছিলে যাবলৈ মই নাইহে যোৱা যিহেতু ভাষা চাখা ইমান বুজি নাপাওঁ আৰু এতিয়া কাৰেণ্টো নাই সেইটো কাৰণে যাওঁ আৰু মানুহজনক কৈছিলোঁ তামোল এখন দি পঠাবা পাহৰিতে চাগৈ ল'ৰালৰি কোবত আৰু সেইটো কাৰণে মালিকনীৰ ওচৰত তামোল এখনো খাম আৰু ভাষা বুজি নাপালেও ও আঁ কৰি পেলাই তেনেকৈয়ে যাম আৰু নহ'লে কথাটোও বেয়া হ'ব যিহেতু তেওঁ ইয়াতেই থাকে গতিকে এতিয়া গৈ লওঁ কি কথা পাতোঁ আৰু অকণমান জানিবলৈ এয়া তলাটো মাৰি ল'লোঁ ইফালেও ভাড়া ৰুম আছে মই গৈ থাকোঁ কি কয় আৰু কি সোধে নাজানো আৰু আহি পালোঁ ৰুমটো কিন্তু কি ফিলা মাতিম এতিয়া মহা মুস্কিলাকিমা আহক দেখিছোঁ তামোল আছে অলপ এই মালিকৰ ঘৰ সেইটো নাতিনী হয় মালিকনী বোৱাৰীটো নাই মেডিকেল গৈছে সেয়া মালিকনী ভিডিঅ' বনোৱাৰ কাৰণে বাবুটোৱে কৈছে সিও দেখি বোলে বুজি পাইছো মই ক'বহে নাজানো গুৱাহাটীতে থাকে হ'ল মালিকৰ ঘৰ আৰু আমি থাকো একেই ওপৰত এতিয়া কৈছে মালিকনে মানে ওলাইছোঁ পথাৰৰ ফালে আহিছে মোৰ লগতে এইটোৱে চাওক হেৰি আমালিকনি আহিছে মোৰ লগত যাবলৈ ওলাই আহি পেলাই পালোঁ এডৰা সুন্দৰ পথাৰ কিন্তু কি হৈছে মাটিখিনি ফাট মেলি মেলি গৈছে এনেই ৰোৱাখিনি ধুনীয়া হৈছিলে চাওকচোন বহুত ভাল লাগিছে দেখি পেলাই গোটেইখন সেউজীয়া বৌ পথাৰ চাইছোঁহি চাওক মাত শুনি এটা দুটাকে মানুহ গোট খাইছে সি ভাবিছে কি ভাগ মাৰি আছে গম পাইছে অসমীয়া বুলি যদি মাতিলে ঘৰলৈ আকৌ গৈছেগৈ মালিকজনী দেখি আছে অকলে অলপ দূৰ খোজকাঢ়ি যাওঁ বুলি ভাবিছিলোঁ মানুহজনী এইখিনিতে বন্দী কৰি ৰাখি থৈ দিছে নহয় মই কৈছোঁ বলক সেইফালে যাওঁ কি কৰে নাজানো অলপ খোজ কাঢ়ো ৰুমতে কিমান থাকিম তাতে কাৰেণ্টটো নাই বহু বছৰৰ মূৰত মানে এনেকুৱা এটা ৰাস্তা দেখিছোঁ আৰু ইফালে সিফালে পথাৰ দেখিছোঁ সঁচাকৈ দেখি বহুত ভাল লাগিছে চাওকচোন কি ধুনীয়া পথাৰ অলপ বৰষুণ আহিছিলে আজি আহিলেও কি হ'ব দুটা বজাৰ পৰা কাৰেণ্টটো নাই এতিয়ালৈকে গতিকে মানে বাহিৰলৈ ওলাই আহিবলৈ বাধ্য হ'লোঁ ভাষা বুজি পাওঁ নাপাওঁ মই মুঠতে মালিকনীয়ে কৈছে বহিবলৈ মই কৈছোঁ মই বাহিৰত ফুৰিবলৈ যাওঁ তাৰপিছত কৈছে মোৰ কথাটোও চাগে হয়তো বুজি পাইছে কৈছে কি বোলে ময়ো যাম বুলি কৈছে মানে তেহেঁতৰ ভাষাত তাৰপিছত আহিলে আহি কিবা কাম আছে গুচি গ'ল আৰু মই এতিয়া ৰাস্তাত ঘূৰি আছোঁ ভাল লাগিছে পৰিৱেশটো অঁ চাওকচোন ই সুন্দৰ পৰিৱেশ আৰু মই কিয় ইয়াত আহিছিলোঁ সেই কথাটো ক'ম আৰু এই বস্তুটো চাই লওক এইখিনি মোৰ পিছত থকা এইখিনি চাই লওক তাৰপিছত কৈ আছোঁ মানে কথাটো হৈছে কি গুৱাহাটীতকৈ ইয়াত মাটিৰ দামটো কম আৰু যিকোনো মানুহে ইয়াত মাটি কিনি থাকিব নোৱাৰে এতিয়া আমাৰ এওঁ যিটো কোম্পেনীত কাম কৰিছে পদাৰৰ কথাটো বেলেগ ন সেইবিলাক মাৰোৱাৰী মানুহ হিন্দীভাষী যিহেতু সেইকাৰণে তেওঁলোকে পাৰিব আৰু আমাৰ নিচিনা মানুহে ইয়াত মাটি কিনিব নোৱাৰে কিনিব পাৰিলেও কি হয় ইহঁতে ভুলাই চকাই মানে মাটিটো বিকাই বিকাই লৈ পেলাই ঘৰ চৰ বনাৰ পিছত ইহঁতে দখল দিয়ে মিয়াৰী মাটিয়ে কিন্তু দখল দিয়ে সেইটো কাৰণে মানুহটোৱে মানে আমাৰ কথাটো একেবাৰে ছিঙিব নোৱাৰে বা নলওঁ বুলি ক'ব নোৱাৰে তেওঁক মানে কোনোবাই ভুলাই আছে যে ইয়াতে মাটি কিন ইয়াত কিবা বনাব পাৰিবি বা ঘৰ চৰ বনাই পেলাই নাথাকিলেও ভাড়া দিব পাৰিবি তেনেকুৱা এটা তেওঁক ক'ব নোৱাৰে আৰু সেই নোৱাৰে কাৰণেই মানে মোক মাতি আনিছিলে আৰু মই মানে কেঞ্চেল কৰিলোঁ নালাগে আমাক পৰদেশত মৰৱেশ লৈ থাকিবলৈ নাই আৰু মানুহজনী মই অলপ মানে বেলেগ ধৰণৰ যিকোনো কথা সহ্য নকৰিম সৎকৈ ধৰিম গতিকে নালাগে এইবিলাক ভৱিষ্যতে দিগদাৰ হ'ব যিহেতু আমাৰ মানুহকেইটাৰ মানে কোনো হেৰি নাই আজি ইয়াত কালি তাত তেনেকৈয়ে থাকিব লাগে নহয় জানো সেইটো কাৰণে কেঞ্চেল কৰিলোঁ মোক দেখি পেলাই মানুহ অলপ ওলাই আহিছিলে তাৰপাছতে সেইখিনিতে বহি আছে আৰু তেহেঁতৰ ভাষা মই নাজানো তেহেঁতৰ লগত কি কথা পাতিম নহয় জানো সেইকাৰণে মই আঁতৰি গুচি আহিলোঁ ভিডিঅ' বনাবলৈকে আহি গ'লোঁ কথা বতৰা পাতি কৰি ভালেই লাগিলে বাৰু বুজাই নুবুজাই কথা পাতিলোঁ আৰু বহুতখিনি এতিয়া আহি গৈছোঁ আকৌ ৰুমলৈ আহি পাই গ'লোঁ সি ৰুম আৰু এতিয়া আকৌ বন্দীশাল আৰু কাৰেণ্টটো আহিছে আহিলেও কি হ'ব তাৰপিছতে কি হ'ল তেহেঁতৰ ঘৰৰ পোৱালিটোৱে মোক চিনি পাইছে মানে ইমান ভাষাটো বুজি নাপায় যদিনো মোৰ হাঁহ সি মানে মাকহঁতক কৈছে ভিডিঅ' এটা উলিয়াই পেলাই কৈছে ইনষ্টাগ্ৰামত চিনি পাইছে চাওক কিমান অকণমানিকা পোৱালি দুটো দুবছৰৰ হৈছে বোলে পোৱালিটোত তাৰপিছতে কৈছে সেই আণ্টিটো হয় সেই টাৱাৰৰ ফালে যে গৈ আছে সেই আন্তটিটো এইটো হয় বুলি কৈছে চাওকচোন কেনেকুৱা ইমান অকণ সৰুতেই মানে একদম ব্ৰেইনটো কিমান চোকা তাৰ মাকতেই ধৰিব পৰা নাই সি ধৰি দিছে তাৰপিছতে মাকে আকৌ মোক মাতি নিলে আৰু লগত ছোৱালী এজনীও আছিলে তেওঁলোকৰ ৰিলেশ্যনৰ তাৰপিছতে মাতি নি পেলাই মানে সুধিলে আপুনি ইনষ্টাগ্ৰাম কৰে নেকি তেহেঁতৰ ভাষা সুধিছে আৰু মই গোটেইখিনি বুজি পাওঁ ক'বহে নোৱাৰোঁ কিন্তু মই মোৰ ভাষাতে ক'লোঁ যে হয় কৰোঁ তাৰপিছতে সিহঁতেও মোক ফ'ল' কৰিলে ময়ো ফ'ল' কৰিলোঁ তাৰপিছতে তেহেঁতৰ তেহেঁতৰ চেনেল আছে ইউটিউব চেনেল আছে তেহেঁতৰ ছাবস্ক্ৰাইবাৰ বহুত কিন্তু মানে দুবছৰ তিনি বছৰ হ'ল হেৰি হোৱাই নাই মই ৱাষ্ট টাইম নায়েই সেষয়াকৈ চালোঁ কথা বতৰা পাতিলোঁ ভাল লাগিলে এতিয়া ৰুমলৈ আহিলোঁ আৰু ভিডিঅ'টো বহুত দীঘল কৰি গৈ নাথাকোঁ আৰু গতিকে মানে দিনটো লঘোণত আছোতো মানে মই নাথাকিলোঁ মানুহজন লঘোণত আছে ন এতিয়া ভাত পানী বনাওঁ তেওঁ ঢালাই কাম চলি আছে আজি হয়তো ক'তো ওলাই নাযাওঁ আৰু মই কিন্তু তেহেঁতৰ মালিকৰ ঘৰৰ বোৱাৰীজনীয়ে মোক মাতিছে ইনষ্টাগ্ৰামত ভিডিঅ' বনাবলৈ নাযাওঁ আৰু মই লাজো লাগে আৰু এইবিলাক নাজানো নকৰোঁ ন গতিকে ভিডিঅ'টো সিমানতে মই সামৰণি মাৰোঁ সকলোৰে মংগল কামনা কৰিছোঁ সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি আজিলৈ মই ভিডিঅ'টো সিমানতে সামৰণি মাৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই